হেল্ল' ফেমিলি, আশা কৰিছোঁ আপোনালোকৰ সকলোৱে ভাল, ময়ো ভাল। আজিৰ ভিডিঅ'টো হৈছে মানে আপোনালোকে কেনেকৈ স্কলাৰশ্বিপৰ পে'মেণ্টখন চেক কৰিব আজিৰ ভিডিঅ'টো, তাৰ ওপৰতে। ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে আপোনালোকলৈ এটাই ৰিকুৱেষ্ট, এতিয়ালৈ যদি চেনেলটো ছাবস্ক্ৰাইব কৰা নাই প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আৰু ভিডিঅ'টো এটা লাইক কৰি দিব আৰু ভিডিঅ'টো আপোনালোকৰ বন্ধু বান্ধৱীলৈ শ্বেয়াৰ কৰি দিব। লগতে আপোনালোকে এনে ইনফৰ্মেশ্যন লগতে নানান ধৰণৰ ভিডিঅ' পাবলৈ বেলাইকনটো প্ৰেছ কৰি ল'ব। ব'লক ভিডিঅ'টো আৰম্ভ কৰোঁ। তাৰপিছত আপোনালোকে যিকোনো এটা ব্ৰাউজাৰ অ'পেন কৰি তাৰ চাৰ্চ বাৰ চাৰ্চ কৰিব, NSP বুলি আপোনালোকে চাৰ্চ কৰি দিব। চাৰ্চ কৰাৰ লগে লগে আপোনালোকে তললৈ অলপ স্ক্ৰল কৰি যাব, ইয়াত যে আছে NSP লগিন, তাত ক্লিক কৰি দিব। মই আপোনালোকে সুবিধাৰ বাবে ডিছক্ৰিপশ্যনত লিংকটো দি ৰাখিম, তাতো গৈ আপোনালোকে এই অফিচিয়েল স্কলাৰশ্বিপৰ ছাইটলৈ আহিব পাৰিব। তাৰপিছত আপোনালোকে অলপ সময় ৱেইট কৰিব, আপোনালোকে চাব পাৰে। ফাইনেলি পেজখন খোলকাই আহি গ'ল। আপোনালোকে ইয়াত ছেলেক্ট একাডেমিক ইয়াৰ, প্ৰথমে আপোনালোকে ইয়াৰটো ছেলেক্ট কৰিব লাগে, যিটো 2022-23 ছিলেক্ট কৰি ল'ব, যোনটোৱে যাৰ সেইটো কৰি ল'ব আৰু। তাৰপিছত আপোনালোকে ফেৰাচলে ফেৰাচত দিব, ৰেনুৱেলত ল'ব। তাৰপিছত যিটো মোৰটো ফেৰাচ হয় ফেৰাচত দি ID ছিলেক্ট কৰি দিব, পাছপৰ্টটো বহাই দিব। তাৰপিছত আপোনালোকে ইয়াত কেপচাৰ চাব পাব, সেই কেপচাৰটো ইয়াত ফিল কৰিব, কেপচাৰ চেঞ্জ কৰিলেও ইয়াৰ পৰা চেঞ্জ কৰিব পাৰিব। তাৰপিছত কেপচাৰ চেঞ্জ কৰিলেও ইয়াৰ পৰা চেঞ্জ কৰি ল'ব পাৰিব। তাৰপিছত আপোনালোকে কেপচাৰটো বহাই দিব, মই কেপচাৰটো বহাই লওঁ। কেপচাৰটো বোৱাৰ পিছত আপোনালোকে তললৈ স্ক্ৰল কৰি দিব, লগিন বুলি অপশ্যন আছে, এই অপশ্যনটোত ক্লিক কৰিব। লগিন অপশ্যনটোত ক্লিক কৰাৰ লগে লগে আপোনালোকে চাব পাৰে আপোনালোকৰ চাব পাৰে আপোনালোকৰ কিবাখন পে'মেণ্টৰ কিবাখন ওলাই আহি গ'ল। আপোনালোকে ইয়াত চাওক, পে'মেণ্টখন দেখাই আছে, আপোনালোকে চাব পাৰিব। ইয়াত চাওক পে'মেণ্টখন হয়, আপোনালোকে এনেকৈ আপোনালোকৰ পে'মেণ্টখন চেক কৰি ল'ব পাৰে। আশা কৰিছোঁ ভিডিঅ'টো বুজি পাইছে। পুনৰ আকৌ কৈছে, এতিয়ালৈ যদি চেনেলটো ছাবস্ক্ৰাইব কৰা নাই প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব, ভিডিঅ'টো এটা লাইক কৰি দিব। পুনৰ এটা লগ পাম নতুন ভিডিঅ'ৰ জৰিয়তে। ধন্যবাদ।